শিহৰণে দুখেৰে যদি তোমালে ৰিপে ৰিপে তুহেৰে মধুময় এই সময় এই প্ৰথম বাটে চাই ৰোৱা মৰমেৰে জুবিনদাৰ এটা ৰেচিপি বনাম তো ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ নকৰাকৈ নোৱাৰোৱে গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব নতুন কোনোবা সদস্য চাই আছে যি চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব তো আহকচোন আজি জুবিনদাৰ কি ৰেচিপি বনাওঁ চাব এইখিনি ধুনীয়াকৈ চিকেন ধুই লৈছোঁ আৰু ইয়াত মেৰিনেট কৰিবৰ কাৰণে আধা কাপ মই দৈ দি দিছোঁ লগত মই এতিয়া নেমু চেপি দিম আৰু ইয়াৰ ৰেচিপিটোৰ নাম হৈছে জুবিনদাৰ নেমু চিকেন লেমন চিকেন তো এয়া মই মেৰিনেট কৰি ৰাখিছোঁ ইয়াত এতিয়া মই দিছোঁ নেমু পুৰা চেপি দিছোঁ আৰু ইয়াত এতিয়া মই দিম নিমখ এয়া দেখিছে একদম ধুনীয়াকৈ জোখত নিমখ দি দিছোঁ আৰু লগতে হালধি দি দিছোঁ তাৰপিছত মই অকণমান ৰেড চিলি দি দিছোঁ আৰু এতিয়া দিছোঁ মই জিৰা গুড়ি এয়া তাৰপিছত মই একদম most important হৈছে নেমুৰ পাত এতিয়া মই নেমু পাত দি এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি থৈ দিম আৰু জুবিনদাৰ এইটো খুব ফেমাছ ডিছ হয় তো আজি মই ভাবিলোঁ ট্ৰাই কৰোঁ বুলি আৰু তাকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আপোনালোকেও এনেকৈ ট্ৰাই কৰিব এইখিনি এতিয়া মই মেৰিনেট কৰি থৈ দিছোঁ কি ইনগ্ৰিডিয়েণ্টছ দিছোঁ আপোনালোকে দেখিছে লগত মই ইয়াৰ নেমু পাত দি দিছোঁ সঁচাকৈ নেমু পাতটোৰ একদম ফ্লেভাৰটো বহুত ধুনীয়া হয় তো আজি খাম জুবিনদাৰ ফেমাছ ডিছ লেমন চিকেন তো এয়া চাওক আৰু জুবিনদাক মইতো বহুত বেছি ভাল পাওঁ আৰু গোটেই অসমবাসী ৰাইজে সকলোৱে জুবিনদাৰ বহুত ডাঙৰ ফ্ৰেণ্ড হয় তো আপোনালোক ফ্ৰেণ্ড হয়নে কোনে কোনে জুবিনদাক ভাল পায় মোৰ নিচিনাকৈ কমেণ্ট কৰিব আৰু এইখিনি এতিয়া মই মেৰিনেট কৰি থৈ দিছোঁ ইয়াৰ বনোৱা প্ৰচেছটো দেখাই আছোঁ ব'লক চিকেনখিনি 15 মিনিট মেৰিনেট হৈ গ'ল আৰু এতিয়া মই গৰম কেৰাহীত তেল দি দিছোঁ কেৰাহীখনো অলমষ্ট গৰম হৈয়ে গ'ল আৰু তেলখিনি অলপ সময় গৰম হৈ লওক ধুনীয়াকৈ তেলখিনি গৰম হওঁতেই মই ইয়াত দি দিছোঁ লং ইলাচি দালচেনি আৰু শুকান জলকীয়া লগত দিছোঁ তেজপাত তাৰপিছত দিম মই এতিয়া কাটি থোৱা পিঁয়াজ পিঁয়াজখিনি অলপ সময় অকণমান গল্ডেন হোৱালৈকে ভাজিম দেখিছে পিঁয়াজ দুটা দিছোঁ মই ডাঙৰ চাইজৰ আৰু তেল যিমান দিছোঁ দেখিছে আপোনালোকে এয়া চাওক ধুনীয়াকৈ ভাজি দিছোঁ অকণমান গল্ডেন ব্ৰাউন কালাৰ হওঁতেই মই ইয়াত দিম এতিয়া পেষ্ট আদা ৰচুনৰ পেষ্ট 1 চামুচ দি দিছোঁ আৰু এতিয়া এইখিনি অকণমান ভালকৈ ভাজি লওঁ এইখিনি মোৰ দেখিছে ধুনীয়া কালাৰ আহি গৈছে ভাজা হৈ গৈছে আৰু এতিয়া মই মেৰিনেট কৰি থোৱা চিকেনখিনি দি দিছোঁ এয়া এতিয়া মই ভালকৈ লৰাই দিম কি যে স্মেল আহিছে ৱাও খুব টেষ্টি হ'ব দেই স্মেলটো দেখিয়ে মানে স্মেলটো পাই গম পাইছোঁ চিকেনখিনি খাবলৈ কিমান ভাল হ'ব লৰাই আছোঁ ধুনীয়াকৈ দেখিছে আৰু এতিয়া মই ইয়াত দিম নেমু দি দিছোঁ আৰু লগত মই নেমুৰ পাত দি দিছোঁ 3টা পাত আৰু 3টা নেমু স্লাইচকৈ কাটি থৈছোঁ আৰু এতিয়া ইয়াত মই এখন ঢাকন লগাই দিছোঁ এয়া একদম ধুনীয়াকৈ উতলি আছে আৰু অকণমান সময় ধুনীয়াকৈ উতলিবলৈ বুলি দিম আৰু অকণমান এতিয়া মই লৰাই দিছোঁ এয়া দেখিছে চিকেন বনি আছে আৰু এয়া এইফালে মোৰ চিকেন হৈ আছে আৰু অকণমান লৰাই দিছোঁ যিখিনি মাংসৰ মানে পানী সেইটোৱে আছে পানীত দিয়া নাই আৰু এইটো একদম পানী দিব নালাগে তো ৰেচিপি মোৰ বনি আছে মাজে মাজে মই অলপ অলপ দেখাই আছোঁ আপোনালোকক আৰু এতিয়া অকণমান সময় মই ঢাকনখন মাৰি থৈ দিম এয়া চাওক মোৰ চিকেন ৰেডি হৈ গৈছে আৰু এইফালে
নেমু এনেকুৱা হৈ গ'ল আৰু এয়া অকণমান লৰাই দিছোঁ চিকেন ৰেডি হৈ গৈছে আৰু ইয়াত এতিয়া মই দিম ধুনীয়াকৈ কাটি থৈছোঁ সৰু সৰুকৈ পিঁয়াজৰ ধনিয়া আৰু পিঁয়াজৰ পাতা অকণমান সময় মই এনেকৈ ৰেডি হ'বলৈ দিম একদম ফাইনেল আপোনালোকক দেখাম আৰু খাবলৈ কেনেকুৱা হয় তাকো টেষ্ট কৰিম এয়া আজি মোৰ চিকেন ৰেডি হৈ গ'ল জুবিনদাৰ এটা ধুনীয়া ৰেচিপি আৰু এতিয়া মই টেষ্ট কৰিম আৰু আপোনালোকেও এনেকৈ বনাব খাবলৈ খুব ভাল হ'ব আৰু ময়ো এতিয়া খাম কেনেকুৱা হৈছে ময়ো টেষ্ট কৰিম আপোনালোকেও এনেকৈ টেষ্ট কৰিব এয়া চাওক মই ধুনীয়াকৈ এখন ডিছত উলিয়াই ল'লোঁ আৰু দেখিবলৈ ইমান ধুনীয়া হৈছে তো আৰু এয়া দেখিছে একদম স্পাইচি লেমন চিকেন ৰেডি হৈ গ'ল তো বলক ফটাফট আমি খাই লওঁ তো আজি ব্লগ ইমানেই আছিল আজিলৈ আহিছোঁ